হেল্ল' ষ্টুডেণ্টছ তোমালোক আটাইকে ইংলিছ জ্ঞান একাডেমী চেনেললৈ আদৰণি জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিব লৈছোঁ আজি আমি প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন আছাম পুলিচ এ বি ইউ বি এক্সামৰ আমি প্ৰিভিয়াছ ইয়েৰ বা আগৰ অকল এক বছৰ নহয় কেইবাবছৰ কুৱেশ্যনবিলাক ষ্টাডি কৰি তাৰ আধাৰত এই বছৰ আহিব পৰা সম্ভাব্য কুৱেশ্যনৰ মডেল মই একেবাৰে একজেক্ট কুৱেশ্যন নাই কোৱা মডেল আমি আলোচনা কৰিব লৈছোঁ ফাৰ্ষ্ট কুৱেশ্যনটো আমি চাওঁ চুজ দ্য একশ্যন ৱৰ্ড ফ্ৰম দ্য অপশ্যনছ অপশ্যন দি আছে এডভাইচ এনাউন্সমেণ্ট ছুইপ ক্ৰুয়েল অৰ্থাৎ ইয়াত আমাক একশ্যন ৱৰ্ড লিখিবলৈ কৈছে বাচিবলৈ কৈছে ইয়াত দিয়া চাৰিটা অপশ্যনৰ ভিতৰত আমি জানো যে শুদ্ধ অকল এন্সাৰ মই আলোচনা নাই কৰা একশ্যন ৱৰ্ড বুলি ক'লে কি বুজিম একশ্যন ৱৰ্ড প্ৰায় আমাৰ ভাৰ্ব বুলি আমি ক'ব পাৰোঁ প্ৰায়েই অকণমান ডিফাৰেঞ্চ এটা আছে সদায় ভাৰবিলাক আমি দুই ধৰণৰ পাম এটা হ'ল ষ্টেটিভ ভাৰ্বাৰু আনটো হৈছে ডাইনামিক ভাৰ্ব এতিয়া আমি কিন্তু ভাৰ বুলি ক'লে দুইটাক একেলগে বুজোঁ ষ্টেটিভ মানে যিবিলাক বি ভাৰ্ব আছে হেভ ভাৰ্ব আছে হয় থকা বা হোৱা অৰ্থ বুজোৱা ভাৰবিলাক আছে যিবিলাকে কোনো একশ্যন নকৰে সেইবিলাক হৈছে সেইবিলাকো ভাৰ্ব কিন্তু একশ্যন ৱৰ্ড ক'লে একশ্যন কৰা বা কাম কৰা বুজোৱা হ'ব লাগে তো ইয়াত যিমানখিনি আছে প্ৰথম অপশ্যন টু এডভাইচ এইটোতো আমাৰ নাউন হ'ল এনাউন্সমেণ্ট নাউন হ'ল ছুইপ আছে আৰু ক্ৰুৱেল আছে ত' আমাৰ ছুইপ মানে চুইপাৰে যিটো কাম কৰে অৰ্থাৎ খাৰা চাফা কৰা ঘৰ খৰা এনেকুৱা ছুইপ কৰা গতিকে এই অপশ্যনটো চি ছুইপটো হৈছে আমাৰ একশ্যন ৱৰ্ড আৰু এটা ইয়াত দিয়া আছে অপশ্যন পাৱাৰ ইণ্টেলিজেণ্ট কাইণ্ড আৰু পে তাৰ ভিতৰত আমাৰ একশ্যন ৱৰ্ড কোনটোৱে কাম কৰা বুজাইছে পাৱাৰ অকল নাম বুজাইছে শক্তিক ইণ্টেলিজেণ্ট কোৱালিটি বুজাইছে মানুহৰ কাইণ্ড সেইটোও কাইণ্ডনেছ থকা কাইণ্ড থকা মানুহৰ কথা বুজাইছে টু পে' মানে হৈছে পেইড কৰা আমি যে পেইড পেইড বুলি লিখোঁ কোনোবাই দিলে টু পে' মানে হৈছে দিয়া গতিকে অপশ্যন ডি পে'টো হৈছে আমাৰ একশ্যন ৱৰ্ড টু নেক্সট এইটো হ'ল এক ধৰণৰ কুৱেশ্যন এই দুটা আৰু দুটা আমি এক ধৰণৰ ল'ম সেইটো হৈছে এ গ্ৰুপ অফ লায়নছ ইজ কল্ড অপশ্যন দিব পেক হাৰ্ড প্ৰাইড স্কুল গতিকে লায়নৰ গ্ৰুপটোক কি ক'ব এইখিনিৰ এই অপশ্যনকেইটাৰ ভিতৰৰ পৰা আমাৰ শুদ্ধটো এন্সাৰটো হ'ব প্ৰাইড হ'লে গ্ৰুপ অফ লায়ন অৰ্থাৎ এইটো গ্ৰুপ অফ লায়ন কৈছে এইটো কালেকটিভ নাউন সুধিছে টু প্ৰাইড এনেকৈও হ'ব পাৰে আৰু একেটা কুৱেশ্যন এনেকৈও দিব পাৰে দ্য কালেক্টিভ নাউন অফ স্নেক্স ইজ কল্ড সাপৰ গ্ৰুপটোক দলটোক একেলগে কি বুলি কয় অপশ্যন দি আছে চ'ল দেন হাৰ্ড ফ্লক গতিকে সাপৰ গ্ৰুপটো কি বুলি কোৱা হয় ডেন ডেন কোৱা হয় গতিকে শুদ্ধ আনচাৰটো হ'ব ডেন অপশ্যনটো নেক্সট এইটো হৈছে আমাৰ কালেক্টিভ নাউণ্ডৰ তাৰপিছত আমি পৰীক্ষাত অহা দেখিছোঁ আইডেণ্টিফাই দ্য চিনিম অফ এলাইক অপশ্যন দিছেইম ডিফাৰ আনলাইক অপ'জ চিন'নিম লিখিব দিছে একেই গতিকে আমি এলাইক ৱৰ্ডটো লাইকৰ পৰা হৈছে লাইক মানে দৰে একেই দেখাত গতিকে ইয়াত থকা অপশ্যন এটো চেইমটো শুদ্ধ হ'ব তোমালোকে কুৱেশ্যনটো দেখাৰ পিছত প'জ কৰি নিজে আইডিয়া কৰিবা যথেষ্ট প্ৰেক্টিচ হ'ব আৰু তেনেকুৱা এটা আছে চিন'নিমেই লৈছোঁ আমি চুজ দ্য চিন'নিম অফ প্ৰেইজ ফ্ৰম দ্য অপশ্যন দিয়া অপশ্যনৰ পৰা প্ৰেইজৰ ছিন'নিম ল'ব লাগে অপশ্যন দিছে ডিগ্ৰেড হিউমিলিয়েট ডিগনিফাই মক হ'লে গতিকে ইয়াত আমাৰ প্ৰেইজ প্ৰশংসা কৰা উচ্চ ওপৰলৈ নিয়া অলপ স্থান যিমানটো তেওঁ যেনেকুৱা কোৱালিটিৰ মানুহ প্ৰশংসা কৰিছে গতিকে ডিগ্ৰেড হ'ব নোৱাৰে হিউ ডিগ্ৰেড মানে গ্ৰেডটো তললৈ অনা হিউমিলিয়েট মানে অপমান কৰা সেইটো হ'ব নোৱাৰে ডিগনিফাই আৰু মগ হ'ব নোৱাৰে মগটো আমি মক টেষ্ট দিওঁ তাৰমানে ডুপ্লিকেট নিচিনা হ'লে মক টেস্ট এনে প্রেকটিস করার নিচি না একজেক্ট টেক্স টেস্ট নহয় মক টেস্ট দিছো গতি হব নয় গতি ডিগনিফাই করাটক প্রেইস বুলি কয় তার সিনোনিম অপশন থকা ডিগনিফাই হব তেনে কই আমি এইবার সিনোনিম নহয় এবার লব বিচারিস এন্টোনিম দুটা হুইচ ইজ দ্য এন্টনিম অফ এনসেস্টর এনসেস্টর এন্টনিম ইয়াত অপশন দিছে এনসিয়েন্ট ডিসেন্ডেন্ট ওল্ড জেনেৰেশ্যন ত' এনচেষ্টৰ মানে পিছৰখিনিক বুজোৱা হৈছে হ'লে এনচেষ্টৰ মানে পূৰ্বপুৰুষ আগৰ মানুহ গতিকে আমাক পাছৰখিনি আহিবলগীয়াখিনি লাগিব ত' এনচিয়েণ্ট হ'ব নোৱাৰে যেনেকৈ অ'ল্ড হ'ব নোৱাৰে জেনেৰেশ্যনটো বেলেগ বস্তু হয় হ'লে গতিকে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব ডিচেণ্ডেণ্ট তেনেকৈ আৰু এটা লৈছোঁ চুজ দ্য এণ্টনিম অফ এটাক এটাকৰ চিন' এণ্টনিম লিখিব দিছে তো অপশ্যন দিছে ডিফেণ্ড ডিফিট লোজ আৰু এনিমি গতিকে এটাক মানে আক্ৰমণ কৰা তাৰ উল্টাটো হৈছে ডিফেণ্ড গতিকে ইয়াৰ এণ্টনিম ডিফেণ্ড অপশ্যন এটো শুদ্ধ অপশ্যন তেনেকৈ এইকেইটা তাৰমানে আমি যিকেইটা আলোচনা কৰিছোঁ পৰীক্ষাত এইবোৰে আহিব একশ্যন ৱৰ্ডবিলাক লিখিব আহিব পাৰে কালেক্টিভ নাউন লিখিব আহিব পাৰে এণ্টনিম আৰু চিনেনিম এইকেইটা আমি এতিয়ালৈকে চাইছোঁ পিছত এনেকুৱা কোয়েশ্চন আহিব হুইচ ওয়ার্ড উড ইউ রিপ্লেস ফর দ্য আন্ডার ওয়ার্ড টু রিভার্স দ্য মিনিং অফ দ্য সেটেন্স হলে বাক্যটির অর্থটা রিভার্স করাব কারণে ওলোটা করবর কারণে যদি আন্ডারলাইনত দিয়া ওয়ার্ড আছে তাক আমি ওলোটাই লাগে তো সেইটা ওয়ার্ডর অপজিট লিখিলে হল তার দিস ইজ দ্য বেস্ট স্টোরি ইন দ্য বুক অপশন দিছে গুড বেড ৱৰ্ষ্ট আৰু বেটাৰ ত' বেষ্টৰ লগত একেবাৰে ওলোটা হ'ব লাগিব ত' ইয়াত গুড হৈছে বেষ্টৰ গুডৰ পৰাই বেষ্ট হৈছে অৰ্থাৎ গুড হৈছে পজিটিভ ডিগ্ৰী বেষ্ট হৈছে ছুপাৰলেটিভ ডিগ্ৰী গতিকে একে একে বুজাই যদিও একজেক্টলি নুবুজায় ত' এইটো একেবাৰে ৰিভাৰ্চ নহ'ব বেড বেষ্টৰ অলপ অপজিট হয় গুডৰহে অপজিট হ'ব বেড আৰু বেটাৰটোও তেনেকৈ গুডৰ লগত মিলি আছে কিন্তু বেষ্টৰ অপ'জিট নহয় গুড আৰু বেষ্টৰ মাজৰ অৰ্থাৎ এইটো কম্পেৰেটিভ ডিগ্ৰী বেটাৰ গতিকে ইয়াত আছে ৱৰ্ষ্ট ৱৰ্ষ্ট হৈছে বেষ্টৰ অপজিট অৰ্থাৎ বেষ্ট হৈছে গুডৰ ছুপাৰলেটিভ ডিগ্ৰী তেনেকৈ বেডৰ ছুপাৰলেটিভ ডিগ্ৰীটো হৈছে ৱৰ্ষ্ট আটাইতকৈ ভাল আৰু আটাই হৈছে বেষ্ট আৰু আটাইতকৈ বেয়া হৈছে ৱৰ্ষ্ট গতিকে ইয়াত ৰিভাৰ্চ কৰিবলৈ আমি বেষ্টৰ ঠাইত অপশ্যন চিত থকা ৱৰ্ষ্ট লিখিব লাগিব তাৰ লগত চোৱা পাজলত পেলাবলৈ এনেকৈও কুৱেশ্যন আহিব হুইচ ৱৰ্ড উড ইউ ৰিপ্লেছ ফৰ দ্য আণ্ডাৰলাইনড ৱৰ্ড টু ৰিজাৰ্ভ অথনি ৰিভাৰ্চ আছিলে ওলোটা এতিয়া ৰিজাৰ্ভ ৰিজাৰ্ভ মানে বচাই থোৱা হ'লে সংৰক্ষণ কৰা অৰ্থাৎ তাকে ৰিজ ৰিজাৰ্ভ বুলিও দিব পাৰে ৰিটেইন বুলিও দিব পাৰে একেই অৰ্থত থ'বলৈ ৰিটেইন দ্য মিনিং অফ দ্য চেণ্টেঞ্চ গতিকে ইয়াত থকা সেন্টেসর মিনিংটু একে রাখবর কারণে আমি কোনো ওয়ার্ড আমি রিপ্লেস করিম অপশন দিয়া সেন্টেন্সটা হি ইজ মোর ইন্টেলিজেন্ট দেন হি ইজ ক্লাসমেটস হলে ক্লাসমেটসবিলত বেশি ইন্টেলিজেন্ট টু ইন্টেলিজেন্ট মানে মোর ওয়াইজ এইটু তো ভুল লিখি শুদ্ধ হলহ যদি হে ওয়াইজার হলহে মোর ওয়াইজ না থাকে ওয়াইজার থাকি ইয়াত মোৰ ইণ্টেলিজেণ্ট আছে তাৰমানে কম্পেৰেটিভ ডিগ্ৰীত আছে ত' ৱাইজাৰ হ'লা হোৱা হ'লে হ'লেহেতেন তাৰপিছত এইটো নেক্সট অপশ্যন আছে ৱাইজাৰ তাৰপিছত আছে ছাৰ্প আৰু ক্লেভাৰ গতিকে একেবাৰে আমি মিনিংটো একেই থ'বৰ কাৰণে আমি কি কৰোঁ মোৰ ইণ্টেলিজেণ্ট দেন অৰ্থাৎ কম্পেৰেটিভত আছে আমি কম্পেৰেটিভৰ ৱাইজাৰ আমি ইয়াত অপশ্যন বিটো শুদ্ধ হ'ব সেইটো বাচিব লাগে ত' আমি ৰিভাৰ্চ নে ৰিজাৰ্ভ বা ৰিটেইন সেইটো চাব লাগিব দেই নেক্সট আমি আৰু এটা আলোচনা কৰিব বিচাৰিছোঁ হুইচ ইজ নট দ্য কালেকটিভ নাউন ফৰ ষ্টুডেণ্টছ ষ্টুডেণ্টৰ গ্ৰুপটো কি বুলি কোৱা নহয় মানে আমি কওঁ যে দল ছাত্ৰৰ দল তো কোনটো কালেক্টিভ নাউন নহয় ষ্টুডেণ্টছৰ কাৰণে অপশ্যনকেইটা আছে ক্লাছ গ্ৰুপ কৰ্ট আৰু স্কুল পজ কৰি ভাবাচোন কোনটো ন কোনটো এইটো কালেক্টিভ নাউন নহয় তিনিটাই কালেক্টিভ নাউন ষ্টুডেণ্টৰ অকল এটা নহয় ত' তোমালোকে নিশ্চয় অপশ্যন চিত থকা ক'হৰ্ড ক'বা কিন্তু সেইটো ভুল হ'ব ইয়াৰ কালেক্টিভ ষ্টুডেণ্টৰ কালেক্টিভ নাউন নোহোৱা অপশ্যনটো হৈছে অপশ্যন বি অৰ্থাৎ গ্ৰুপ ষ্টুডেণ্টৰ দলটোক গ্ৰুপ নকয় ক্লাছ বুলিও কোৱা হয় কহৰ্ড বুলি কোৱা হয় স্কুল বুলি কোৱা হয় ক্লাছ অফ ষ্টুডেণ্টছ কহৰ্ড অফ ষ্টুডেণ্টছ আৰু স্কুল অফ ষ্টুডেণ্টছ কোৱা হয় কিন্তু গ্ৰুপ অফ ষ্টুডেণ্ট নকয় গতিকে এইটো বৰ পাজলত পেলোৱা কুৱেচন হয় নেক্সট আমি আলোচনা আৰু এটা কুৱেশ্যন কৰিব বিচাৰিছোঁ হুইচ ওৱান অফ দ্য ফলয়িং ইজ ইনকাৰেক্ট ইয়াত চাৰিটা অপশ্যন দিছে কোনটো ভুল হয় হ'লে অপশ্যন দিয়া আছে ইয়াত লেডি লেডিজ অৰ্থাৎ ছিংগুলাৰক লোৰেল কৰিছে ৱমেন উইমেন ডি এৰ ডি এৰ মাউচ মাউচেছ ইয়াতো তেনেকুৱাই পাজলত পেলাবলৈ দিছে চোৱা বহুতে পজ কৰি যদি তুমি তোমালোকে চাবা বহুতে হয়তো ডি এৰ ডি এৰ একে হৈ আছে গতিকে এইটো প্লোৰেল নাই হোৱা বাকীকেইটা প্লোৰেল হৈ আছে বুলি ভাবিব পাৰা আচলতে ডি এৰ ছিংগুলাৰ প্লৰেল একেটা হয় গতিকে এইটো ভুল নাই ভুলটো হৈছে মাউচৰ মাউচেছ দিছে এনেকৈ প্লুৰেল নকৰে মাউচৰ প্লোৰেল ফৰ্মটো হৈছে মাইচ হ'লে এম আই চি ই গতিকে ইয়াত মাইচ অপশ্যন দিয়া নাই গতিকে এইটোৱেই আমাৰ ইনকাৰ অপশ্যন ত' এই ধৰণৰ আমাৰ ভুল শুদ্ধ যেন লগাটো ভুল হ'ব পাৰে একদম কেয়াৰফুল হ'ব লাগে এইবিলাক নতুনকৈ যদি কিবা পাইছা কেয়াৰফুল্লি তাক ষ্টাডি কৰিবা হ'লে আৰু তোমালোকক ফাইণ্ড আউট দ্য ইনকাৰলি স্পেল্ড ৱৰ্ড ইয়াত চাৰিটা অপশ্যন ৰিচিপ্ড ৰিচিভ্ড ৰিচিপ্ড চাৰিটা দিয়া আছে তাৰ ভিতৰত অকণমান ভালকৈ চালে দেখিবাই যে এইটো অপশ্যন বিত থকা ৰিচিপ্টটো শুদ্ধ অপশ্যন গতিকে এনেকুৱা কেইটামানহে আমি টাইপ চালোঁ আৰু বহুত টাইপ বাকী আছে একেটা ভিডিঅ'ত সম্ভৱ নহয় নেক্সট ভিডিঅ'ত মই একদম নিশ্চিতভাৱে দি আছোঁ বাকী টাইপবিলাক একদম আধৰুৱা হ'ল এইটো কমপ্লিট বুলিতো একেবাৰে নাভাবিবা কমপ্লিটটো নহয়েই অকল মডেলৰ কাৰণেও কমপ্লিট নাই হোৱা আমি যিমানবোৰ ইংলিছৰ টাইপৰ পৰা আহিব কুৱেশ্যন আমি গোটেই নোৱাৰিছোঁ এতিয়া নেক্সট ভিডিঅ'টো লাগিব গতিকে নেক্সটত দি আছোঁ যদি ভালপোৱা এইখিনিত কিবা পাইছা তেতিয়াহ'লে লাইক এটা কৰি দিবা মই গম পাম যে কিমান ভাল হৈছে ভিডিঅ'টো বা কিমান কামৰ হয়